মৰমৰ ছাত্ৰ ছাত্ৰীসকল অসমীয়া পথলৈ স্বাগতম জনাইছো আজি মই এখন ব্যক্তিগত চিঠিৰ আৰ্হি আৰু কিছুমান নিয়ম লৈ আহিছো পৰীক্ষাত কেনেদৰে লিখিব লাগে চিঠিখন সেই নিয়মখিনি মানিলেহে সম্পূৰ্ণ নম্বৰ পোৱা হ'ব চিঠি লিখা এবিধ কলা কম কথাত ধুনীয়াকৈ চিঠি লিখিব পৰাটো এটা ভাল গুণ চিঠি লিখাৰ কিছুমান নিয়ম আছে আজি মই ব্যক্তিগত চিঠি লিখাৰ নিয়মসমূহৰ বিষয়ে কম সেই নিয়মসমূহ মানি নচলিলে পৰীক্ষাত সম্পূৰ্ণ নম্বৰ পোৱা নাযায় ব্যক্তিগত চিঠিৰ চাৰিটা অংশ থাকে শিৰোনাম সম্বোধন চিঠিৰ পাঠ আৰু সামৰণি ব্যক্তিগত চিঠিত সোঁ হাতে ওপৰত প্ৰেৰকৰ অৰ্থাৎ চিঠি লেখকৰ চমু ঠিকনা ডাকঘৰ আৰু পিনক'ড নম্বৰ দিব লাগে তাৰ তলতে চিঠি লিখাৰ তাৰিখটো দিব লাগে তাৰিখটোত মাহ আৰু বছৰৰো উল্লেখ থাকিব যেনে ঊনত্ৰিশ দহ পঁচিছ তোমালোকে সংখ্যাকেইটা অসমীয়াত লিখিবা সম্বোধন যিজনে যালৈ চিঠি লিখে তেওঁলোকৰ সম্বন্ধৰ ওপৰত নিৰ্ভৰ কৰে অৰ্থাৎ যিটো সম্বন্ধৰ হ'ব সেই অনুসৰি সম্বোধন কৰিব লাগিব পিতৃ মাতৃ বা খুড়া খুৰী মামা মামী আদিলৈ লিখিলে পূজনীয় পূজ্য পুৰুষ হ'লে আৰু মহিলা হ'লে পূজনীয়া বা পূজ্যা লিখিব লাগিব সম্বোধনত পিতৃ মাতৃয়ে পুত্ৰ কন্যা অথবা যি জোৱাইলৈ লিখিলে কল্যাণীয় কল্যাণীয়া স্নেহভাজন আদি লিখিব লাগে পুৰুষ হ'লে কল্যাণীয় আৰু যালৈ লিখা হয় তেওঁ যদি স্ত্ৰী বা মহিলা হয় তেতিয়াহ'লে কল্যাণীয়া লিখিব লাগে আৰু স্নেহভাজন দুয়োটা লিংগৰ ক্ষেত্ৰতে লিখিব পাৰে আত্মীয় কুটুম বা অন্য জ্যেষ্ঠজনলৈ লিখিলে শ্ৰদ্ধেয় শ্ৰদ্ধেয়া বুলি সম্বোধন কৰিব লাগে পুৰুষ হলে শ্ৰদ্ধেয় আৰু মহিলা হলে শ্ৰদ্ধা বুলি সম্বোধন কৰিব লাগে বন্ধু বান্ধৱ সমনীয়া আদিলৈ লিখিলে মৰমৰ বা প্ৰিয় বুলি সম্বোধন কৰিব লাগে ব্যক্তিগত চিঠিত আৰম্ভণিতে সেৱা বা সাদৰ সম্ভাষণ জনাই কুশল মংগলৰ বাতৰি লিখিব লাগে চিঠিৰ সামৰণিত পৰিচিত ব্যক্তি আপোনাৰ তোৰ বুলি লিখি লিখোত চহী অথবা ঘৰত মতা পৰিচিত সন্মানীয় ব্যক্তিলৈ লিখা চিঠিত ইটি আপোনাৰ গুণমুগ্ধ বুলি লিখিব পাৰি সম্বন্ধ বিশেষে ইটি আপোনাৰ তোমাৰ তোৰ শুভাকাংক্ষী আদিও লিখিব পাৰি কি লিখা হয় সেইটো সম্বন্ধ আৰু সন্মানীয় ব্যক্তি সেই তাৰ সেই কথাৰ ওপৰত নিৰ্ভৰ কৰে এখন ব্যক্তিগত চিঠিৰ নমুনা তলত দিয়া হ'ল পূজাৰ বন্ধত ফুৰিবলৈ যোৱা ঠাই এখনৰ বৰ্ণনা কৰি মোমায়েৰেলৈ এখন পত্ৰ লিখা সমীপেশো পটৰ আৰম্ভণিতে সমীপেশো বুলি আৰম্ভ কৰিব লাগে তাৰ তলতে যিজনলৈ লিখা হয় তেওঁৰ চমু নাম আৰু ঠিকনা দিব লাগে শ্ৰীযুত তপন চন্দ্ৰনাথ ছয়গাঁও বকু কামৰূপ তাৰপিছত পিন নম্বৰ দিয়া হয় সাত আঠ এক শূন্য তিনি আৰু চাৰি সোঁহাতে চিঠি লিখোঁতাজনৰ ঠাইৰ নাম আৰু পিন নম্বৰ দি তলত তাৰিখটো দিব লাগে মই ইয়াত তাৰিখ দিয়া নাই তোমালোকে দি ল'বা পূজনীয় মামা বুলি এনেদৰে সম্বোধন কৰিব লাগে পোনপ্ৰথমে মোৰ সেৱা গ্ৰহণ কৰিব আশা কৰিছোঁ নেদেখাজনৰ কৃপাত আপুনি মামী আৰু ভাইটি কুশলে আছে ময়ো ঈশ্বৰৰ কৃপাত কুশলে আছোঁ মামা এইবাৰ দুৰ্গা পূজাৰ সময়ত আমাৰ বিদ্যালয় দহদিন বন্ধ আছিল সেই বন্ধৰ সময়ত মই মা দেউতা আৰু ভণ্টীৰ সৈতে শিৱসাগৰ ফুৰিবলৈ গৈছিলোঁ শিৱসাগৰত গৈ মোৰ বৰ আনন্দ লাগিছিল তাত আহোম ৰাজত্বৰ কীৰ্তিচিহ্নসমূহ আছে তলাতল ঘৰ কাৰেংঘৰ ৰংঘৰ শিৱদৌল জয়দৌল আদিয়ে আহোম ৰাজত্বৰ গৌৰৱময় ইতিহাস আমাক সোঁৱৰাই দিয়ে স্বৰ্গদেউ শিৱসিংহই খন্দোৱা শিৱসাগৰ পুখুৰী আৰু জয়সাগৰ পুখুৰী চালে অসমৰ লোকসকল কিমান কৰ্মত আছিল সেই কথা অনুমান কৰিব পাৰি মামা কেতিয়াবা সময় সুবিধা হলে আপোনালোকেও শিৱসাগৰ ফুৰিবলৈ আহিব শিৱসাগৰে আহোমৰ ছয়শ বছৰীয়া শাসনকাল আমাক সোঁৱৰাই দিয়ে মামা পুনৰ সেৱা জনাই আজিলৈ এৰিছোঁ মামীক মোৰ সেৱা জনাব ভাইটিক মোৰ মৰম দিব ইটি আপোনাক ভাগিন চিন্তু সেইখিনি লিখা শেষ হোৱাৰ পিছত তাৰ তলত এটা এনেকৈ ব্লক আঁকি ব্লকৰ ভিতৰত যিজনে চিঠি লিখিব তেওঁৰ সম্পূৰ্ণ নাম আৰু ঠিকনা বাওঁহাতে লিখিব লাগিব আৰু জালৈ লিখা হ'ব তেওঁৰ নাম আৰু ঠিকনা সোঁহাতে লিখিব লাগিব আৰু কাষত ডাক টিকটৰ কাৰণে ঠাই ৰাখি তাত ডাক টিকট বুলি লিখি দিব লাগিব আৰু তাৰ তলত চিঠিখন ডাকৰ জৰিয়তে পঠিয়াব লাগিলে ডাক টিকট লগাবলগীয়া হয় পৰীক্ষাৰ কাৰণে এইখিনি লিখিলে সম্পূৰ্ণ নম্বৰ পোৱা হ'ব ধন্যবাদ